নমস্কাৰ আসামিজ গুৰু ইউটিউব চেনেললৈ মই নৱদৰে আপোনালোক সকলোকে স্বাগতম জনাইছো আজিৰ এই ভিডিঅটোত আমি শিকিম ডেয়াৰ আমি কেনে ধৰণে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিম বা ডেয়াৰৰ অৰ্থ কি হ'ব সকলোখিনি জানিম আজিৰ এই ভিডিঅটোত গতিকে আশা কৰোঁ আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাব আৰু ডেয়াৰৰ প্ৰত্যেকটো ইউজ বা প্ৰত্যেকটো ব্যৱহাৰৰ বিষয়ে জানিবলৈ যত্ন কৰিব আৰু আপোনালোকৰ মাজত কেইবাজনো ভিউৱাৰ্ছে মোক ৰিকুৱেষ্ট কৰি আছিল ই ডেয়াৰৰ ওপৰত ভিডিঅ' বনাব লাগে আজিৰ এই ভিডিঅ'টো মই ক্ৰিয়েট কৰিছো ডেয়াৰৰ ওপৰত ইয়াৰ নেক্সট ভিডিঅ'টো মই ক্ৰিয়েট কৰিম ইটৰ ওপৰত সো আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব আৰু যদি ভিডিঅ'টো ভাল পায় লাইক আৰু শেয়াৰ কৰি যাব যাতে সকলো ব্যক্তিয়ে ইংৰাজীৰ এই কথাবোৰ শিকিব পাৰে বুজিব পাৰে সো আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথম কথা আমি ডেয়াৰ ইউজ কৰো তাত বুজাবৰ বাবে এই ইউজটোৰ বিষয়ে আপোনালোকে হয়তো নিশ্চয় জানে আমি যেনে ক'ব পাৰো যে হি তালৈ গৈছিল এই তালৈ অৰ্থৰ বাবে আমি ডেয়াৰ ইউজ কৰো ঠিক তেনে ধৰণে আমি কিছুমান বাক্য ক'ব পাৰো যে he went there মানে হি তালৈ গৈছিল he keeps his book there হি কিতাপবোৰ তাত ৰাখে এনে ধৰণে আমি ডেয়াৰ ইউজ কৰি বিভিন্ন বাক্য ক'ব পাৰো ইয়াত ডেয়াৰৰ অৰ্থ হ'ল তাত এতিয়া আমি এনে কিছুমান কাৰণত ডেয়াৰ ইউজ কৰো যিবোৰ বাক্যত আমি ডেয়াৰ ইউজ কৰো সেই ডেয়াৰবোৰত ডেয়াৰটোৰ কোনো অৰ্থ নোলায় এই ডেয়াৰটো কোৱা হয় ইন্ট্ৰোডাক্টৰী ডেয়াৰ আৰু এই ইন্ট্ৰোডাক্টৰী ডেয়াৰটো আমি ইউজ কৰো এজ এ সাবজেক্ট হিচাপে যেতিয়া আমি কোনো এটা বাক্যত সাবজেক্ট হিচাপে ডেয়াৰ ইউজ কৰো তেতিয়া ডেয়াৰৰ কোনো অৰ্থ নোলায় যেতিয়া বাক্যটোত কোনো কৰ্তা নাথাকিব বা কোনো ডুৱৰ নাথাকিব তেনেকুৱা ক্ষেত্ৰত আমি ইন্ট্ৰোডাক্টৰী ডেয়াৰৰ সহায় ল'ব লগা হয় সো কেনে ধৰণে সহায় ল'ম তাৰ বাবে আপোনালোকৰ বাবে কেইটামান এক্সাম্পল লৈ আহিছো এই এক্সাম্পল কেইটা হয়তো আমি বুজিবলৈ যত্ন কৰিম জংগলখনত এটা বাঘ আছে তেওঁৰ অফিচত দুজনী ছোৱালী আছিল মিটিংখনত বহুত মানুহ থাকিব ৰুমটোত 4খন চকী থকা উচিত এই বাক্যকেইটা আমি কেনে ধৰণে ইংৰাজীলৈ ট্ৰান্সলেচন কৰিম বা কেনে ধৰণে এই বাক্যবোৰত ডেয়াৰ ব্যৱহাৰ কৰিম আপোনালোকক কম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক ফাৰ্স্ট এক্সাম্পলটো জংগলখনত এটা বাঘ আছে মই ভিডিঅ'টো আৰম্ভণিতে কৈ আছিল যে বাক্যটোৱে কৰবাত কিবা এটা থকা বুজাব লাগিব তেনে ক্ষেত্ৰত চাওক জংগলখনত এটা বাঘ আছে এ টাইগাৰ আছে কাৰণে ইজ এটা চাওক কোড আছে ইন দা ফৰেষ্ট এ টাইগাৰ ইজ ইন দা ফৰেষ্ট জংগলখনত এটা বাঘ আছে এই বাক্যটোত আমি কৈ আহিছো যে বাক্যটো যেতিয়া কৰবাত কিবা এটা আছে বুলি কয় তেনেকুৱা ক্ষেত্ৰত আমি ডেয়াৰ ইউজ কৰো এ টাইগাৰ ইজ দেয়াৰ ইন দা ফৰেষ্ট এই বাক্যটোত আমি কি ক'ব লাগে এই ডেয়াৰটো যিটো ডেয়াৰ সেই ডেয়াৰটো আমি বাক্যটোৰ আৰম্ভণিত লৈ আহিব লাগে আমি ক'ব লাগে যে দেয়াৰ ইজ এ টাইগাৰ ক'ত আছে ইন দা ফৰেষ্ট there is a tiger in the forest জংগলখনত এটা বাঘ আছে সেই যিটো ডেয়াৰ কিবা কৰবাত কিবা এটা আছে বুলি কওঁ বাক্যটোৰ দ্বাৰা তেনে ক্ষেত্ৰত আমি ইন্ট্ৰোডাক্টৰী ডেয়াৰ ব্যৱহাৰ কৰিলো আৰু এটা কথা মনত ৰাখিব যেতিয়া আমি কোনো এটা বাক্য ইন্ট্ৰোডাক্টৰী ডেয়াৰে আৰম্ভ কৰো তেনেকুৱা ক্ষেত্ৰত বাক্যটোৰ যিটো অবজেক্টিভ পাৰ্ট হয় এই অবজেক্টিভ পাৰ্টটো ইন অন এট আদি প্ৰিপজিচনেৰে আৰম্ভ হ'ব এই ডিফাৰেন্সখন মনত ৰাখি ল'ব এতিয়া চাওক নেক্সট এক্সাম্পলটো কি কৈছে তেওঁৰ অফিচত দুজনী ছোৱালী আছিল কৰবাত কিবা এটা থকা বুজাইছে সো তেনে ক্ষেত্ৰত আপুনি কি কৰিব লাগে বাক্যটোৰ আৰম্ভণি আপুনি ডেয়াৰেৰে কৰিব লাগে যেতিয়া বাক্যটোৱে কৰবাত কিবা এটা আছে বুলি বুজাব তেনেকুৱা ক্ষেত্ৰত সদায় বাক্যটো ডেয়াৰেৰে আৰম্ভ কৰিব ডেয়াৰ আমি বাক্যটোৰ আৰম্ভণিত লিখিলো ডেয়াৰ এতিয়া চাওক আছিল বুলি ক'লে আমি past tenseত was বা were ইউজ কৰিব লাগিব এতিয়া চাওক বাক্যটো কি কৈছে দুজনী ছোৱালী আছিল মানে প্লুৰাল নাম্বাৰ তেতিয়া আমি কম there were কেইজনী ছোৱালী আছিল দুজনী ছোৱালী তেতিয়া আমি কম there were two girl ক'ত আছিল তেওঁৰ অফিচত in his office there were two girl in his office তেওঁৰ অফিচত দুজনী ছোৱালী আছিল there were two girl in his office তেওঁৰ অফিচত দুজনী ছোৱালী আছিল 3 নম্বৰ এক্সাম্পলটো চাওক 3 নম্বৰ এক্সাম্পলটো কি কৈছে মিটিংখনত বহুত মানুহ থাকিব বা মিটিংত বহুত মানুহ থাকিব এতিয়া চাওক মিটিংত বহুত মানুহ থাকিব এটো ফিউচাৰ টেন্সৰ বাক্য কৰবাত কিবা এটা থাকিব বুলি কৈছে কৰবাতটো থাকিব ক'ত থাকিব মিটিংত থাকিব কৰবাত থাকিব ক'ত থাকিব মিটিংত থাকিব যেতিয়া এনে ধৰণৰ বাক্য পাম আমি ডেয়াৰে আৰম্ভ কৰিম আমি কম যে ডেয়াৰ এতিয়া চাওক মানুহ থাকিব
মানুহ থাকিব ফিউচাৰ টেন্স তেতিয়া আমি ইউজ কৰিম দেয়াৰ উইল ফিউচাৰ টেন্সৰ বাবে উইল ইউজ কৰিলো আৰু উইল ইউজ কৰিলে থাকিব বুলি কওঁতে আমি বি ইউজ কৰিম দেয়াৰ উইল বি কি থাকিব বহুত মানুহ many people there will be many people ক'ত থাকিব in the meeting there will be many people in the meeting খনত বহুত মানুহ থাকিব তেনে ক্ষেত্ৰত আমি বাক্যটো কলো there will be many people in the meeting আপোনালোকে হয়তো ডিফাৰেন্স কৰিম বা আমি কেনে ধৰণে there ইউজ কৰো নিশ্চয় বুজিব পাৰিছে সো এনে ধৰণ আমি there ইউজ কৰিব লাগিব এটা চাওক নেক্সট বাক্যটো কি কৈছে ৰুমটোত 4খন চকী থকা উচিত ৰুমটোত 4খন চকী থকা উচিত এই বাক্যটো চাওক ৰুমটোত 4খন চকী থাকিব লাগে উচিত বুলি কৈছে উচিত বুলি কোৱাৰ লগে লগে আমি মডেল ভাৰ্ব ইউজ কৰিব লাগিব এটা চাওক কৰবাত 4খন থকা চকী থকা উচিত কৰবাতটো থকা উচিত ক'ত থকা উচিত ৰুমত থকা উচিত এনেকুৱা ধৰণৰ বাক্যৰ কাৰণে আমি দেয়াৰ ইউজ কৰিম সো এই বাক্যটোত আমি মডেল ভাৰ্ব ইউজ কৰিম কেনেকৈ ইউজ কৰিম আপোনালোকে চাই লওক সো আমি প্ৰথমতে কৈলো দেয়াৰ এটা চাওক তাৰ পিছত আমাক মডেল ভাৰ্বটো ইউজ কৰা আমি ইয়াত যেনে ধৰণে দেয়াৰৰ পিছত উইল বি ইউজ কৰিছিলো ইয়াত যেনে ধৰণে বি ভাৰ্ব ওৱেৰ ইউজ কৰিছিলো ইয়াত যেনে ধৰণে আমি বি ভাৰ্ব ইজ ইউজ কৰিছিলো আমি ইয়াত ইউজ কৰিম শুড সো উচিতৰ বাবে আমি ইউজ কৰিম শুড দেয়াৰ শুড এটা চাওক দেয়াৰ শুড থকা উচিত বুলি কওঁতে আমি ইউজ কৰিম বি দেয়াৰ শুড বি কি থাকিব লাগে 4খন চকী 4 চেয়াৰ there should be 4 chair in the room আমি এনে ধৰণে বাক্যবোৰ there ইউজ কৰি ফৰ্ম কৰিব লাগিব আশা কৰো আপোনালোকে এই ভিডিওটোৰ পৰা নিশ্চয় বুজি পাইছে যে there আমি কেনে ধৰণে ব্যৱহাৰ কৰো বা ইন্ট্ৰোডাক্টৰি there আমি কেনে ধৰণে বাক্যবোৰ ফৰ্ম কৰিবলৈ ইউজ কৰো আশা কৰো আপোনালোকে এই ভিডিওটোৰ পৰা নিশ্চয় জানিব পাৰিলে আমি ইন্ট্ৰোডাক্টৰি দেয়াৰ বিভিন্ন বাক্যত কেনে ধৰণে ব্যৱহাৰ কৰো যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰি মোক জনাব আপোনালোকে এই ভিডিওটোৰ পৰা ইন্ট্ৰোডাক্টৰি দেয়াৰ বিষয়ে শিকিব পাৰিলে নে নোৱাৰিলে আৰু যদি ভিডিওটো এতিয়াও শেয়াৰ কৰা নাই প্লিজ সকলোৰে মাজত শেয়াৰ কৰি দিয়ক সকলোবোৰ সোশ্যাল মিডিয়া প্লেটফৰ্মত শেয়াৰ কৰি দিয়ক যাতে একজন লাৰ্নাৰছে ইংৰাজী এই কথাবোৰ শিকিব পাৰে বুজিব পাৰে আৰু যদি চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি লব মই যেতিয়া ইংলিশ লাৰ্নিংৰ এনৰ ভিডিও আনিম আপোনালোকে লগে লগে নটিফিকেশন পাব আৰু লগে লগে ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও